গভর্নমেন্টর হেডকোয়ার্টারলি পারমিশন নোহাকৈ কোনো ঘরত যাব নোৱাৰে। ঘর যাওয়াটো এটা ডাঙৰ উৎসব। আমার দেউতাহাতৰ দিনত যেটা চাকৰি কৰিছিল ঘর যাবৰ কাৰণে চারি মাহ আগৰ পৰা প্লেনিং কৰে। এতিয়াও পুলিশৰ ডিএসপি এসপি বিলাকে ঘরত যাম বুলি চারি মাহ আগৰ পৰা প্লেনিং কৰে, কাৰণ ঘৰটো এনেকুৱা বস্তু নহয়, যত মই চাকৰি লৈছো সেইটোৱে মোৰ ঘৰ, এটা গধূলি ঘৰত গুচি আহিব খোজে, তেনেকৈ চৰকাৰে কিমান কৰিব, শিফটিং কৰি থাকিব লাগিব। সেইকাৰণে মানুহৰ মাজত খুব এগ্ৰেছিভলি আমি বুজাব লাগে যে চৰকাৰৰ দায়িত্ব কি, চৰকাৰৰ কৰ্তব্য কি, বিষয়া কৰ্মচাৰীৰ দায়িত্ব কি। মঙ্গলদৈত চাকৰি কৰা মানে গধূলি গুৱাহাটীত ঘূৰি অহাটো নহয়, ডিষ্ট্ৰিক্ট এখনৰ জুৰিডিকশ্যন পাৰ হ'বৰ কাৰণে ডিচি ৰিটেন অৰ্ডাৰ নহলে কোনেও ডিষ্ট্ৰিক্টৰ জুৰিডিকশ্যন পাৰে হ'ব নোৱাৰে। অকল যদি কোনোবা এজনে যদি গধূলি ভিডিঅ' কৰি মাত্ৰ গভৰ্ণমেণ্টক দিয়ে যে অমুকজনে মঙ্গলদৈত চাকৰি কৰে গুৱাহাটীত বজাৰ কৰি আছে, দেট ভিডিঅ' ইজ এনাফ টু পুট হিম আণ্ডাৰ ছাছপেনশ্যন, কাৰণ হি কেনট লিভ ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰ। গুৱাহাটীৰ পৰা গৈ নলবাৰীত চাকৰি কৰা, গুৱাহাটীৰ পৰা গৈ মৰিগাঁৱত চাকৰি কৰা, গুৱাহাটীৰ পৰা গৈ নগাঁৱত চাকৰি আমি কৰি আছো আনঅফিচিয়েলি, কিন্তু এনেকে সমাজ এখনতো হ'ব নোৱাৰে। আগত এল পি স্কুলৰ মাষ্টৰ মানে কি, অকল মাষ্টৰী নকৰে, সেই য'ত পষ্টিং আছে তাৰ দুৰ্গা পূজা, তাৰ বিহু, তাৰ সমাজ জীৱনৰ অংগ হৈ পৰে। এতিয়া নিয়মটো কি, ৰাতিপুৱা বাছ ইয়াতে বাছো কৰি লৈছে যে একেলগে ভাড়া কৰি লৈছে, একেলগে খানাপাৰাৰ পৰা মৰিগাঁৱলৈকে বাছেদি যায়, আকৌ গধূলি মৰিগাঁৱৰ পৰা ইয়ালৈকে ঘূৰি আহে। তাৰমানে তেওঁ গেষ্টে হৈ থাকে আৰু কলে কয় মোৰ ছোৱালীজনী অকলে থাকিব নোৱাৰে, মোৰ ল'ৰা অকলে থাকিব নোৱাৰে। চৰকাৰী চাকৰিটো যে তেনেকুৱা নহয়, মাৰ্ঘেৰিটাত পষ্টিং হ'লে তেওঁ মাৰ্ঘেৰিটাতে থাকিব লাগিব, মাৰ্ঘেৰিটাৰ সীমা উইদাউট এছ ডি অ' চিভিল পাৰ হ'ব নোৱাৰে। এতিয়া আমি উল্টাই বিধানসভাত উল্টাই কওঁ তেওঁ ঘৰত ঘূৰি আহিব লাগে, অমুক ঘূৰি আহিব লাগে, যেতিয়া আমিবিলাকে এনকাৰেজ কৰি থাকোঁ তেতিয়ালৈতো আৰু আইন ধৰি ৰখাটো কোনো মানুহেই নাথাকে। সেইকাৰণে আপোনালোকে যি টেটত পষ্টিং হৈছে ল'ৰা মাতি আনিব, খোৱাব, চাহ খোৱাব, বহিব, কথা পাতিব যে বাবা তোমালোক ইয়াত থাকা, মই সুবিধা কৰি দিম। বহুতে কয় যে অমুক কলৰ গ'লে আমাক কিছুমান ভিডিঅ' ওলায়, কিছুমান ওলায় যে টেটৰ শিক্ষয়িত্ৰীৰ ওপৰত অত্যাচাৰ, অমুক তমুক। বিধায়ক লগে লগে যাব লাগে যে তোমাৰ লগত মই আছোঁ, তোমাক কোনো একো কৰিব নোৱাৰে। এই যিবিলাক ছিষ্টেম, ইক' ছিষ্টেমটো যদি আমি বনাওঁ তেতিয়াহে অসমখন পৰিৱৰ্তন হ'ব পাৰিব। আৰু সেই দিশত কাম কৰক আৰু আমি সকলো লগত আছোঁ, আমি একেলগে মিলি কাম কৰিম।